দেখন্তুত গোটেই কথা আপোনাক মনে পকাই দা পা পাখি গোটেই বৰ্ষ তনেজৰ বিভিন্ন আৰ্ টি অ' অফিচ ৰে কিল ৰাজ চাল আপোনাক গোটেই গাড়ীৰ সৰ্বনিম্ন কাগজপাই প্ৰস্তুত কৰিবক হলে কি ড্ৰাইভিং লাইচেন্স কৰিব হ'লে দলকৰ বিনামিছনৰে আপোনাৰ আৰ্টি অ' ভিতৰত পচিপাৰিব নাই তাৰ বিনা সাহায্যৰে আপোনাৰ আৰ্টিঅ ৰূপ কোনো কাৰ্য কৰি পাৰিব নাইপৰা যেতিবা চৰকাৰ কড়া কাৰ্যানুষ্ঠানে যোন আৰ্ট টি অ' অফিচ বাহে যোন দলালৰ তাৰ আছিল অফিচ টেম্পৰী অফিচ সু বুলডোজৰ লাগে ভাঙি দিয়া যায় বিভিন্ন আৰ্টিঅ ৰ সাৰা ৰাজ্যৰ বিভিন্ন আৰ্টিঅু দল গিফ কৰা অফিচ গুড়ক কি কৰ্মচাৰী সৈতে দল গুড়িকৰ সম্পৰ্ক থকা ঘটনা সামনা কৰি আছিল বৰ্তমান দেখা যাওঁ যে কি ভাৱে গোটেই নিৰ্দিষ্ট কম্পানীক টেণ্ডৰ দিয়া যাব সবু প্ৰকাৰ চক্ৰান্ত কৰা এই সবু ভিতৰত যি কমিশনৰ ৰখিনৰ কমিশনৰ সঞ্জীৱ পণ্ডা ভূমিকা কোনো গোটেই বড়ো প্ৰশ্ন উঠিছে কাৰণ কল রেকর্ড কেউ যে পরবহন কমিশনর সবুকিছি জনা অ এবং পরন কমিশনর ইঙ্গিতরে হি সবুকি হচ্ছে কারণ যে ব্যক্তি যেন্ডর পাইছেন তা মালিক কেছেন যে পরন কমিশনর অতি ঘনিষ্ঠ সি মো পাখু গাড়ি পঠাতে কাম চালা বেড়ে তেমন কিভাবে ভাবে মুনাফা গোটাই কোম্পানি দিয়া যাচ্ছি সবুপ্রকার টেণ্ডর গোটে বড় প্রশ্ন উঠুচি এবং যেতবে টেডরের তিনোটি কোম্পানি ভাগন নেতেন গোটে কোম্পানি মালিক কেউ যে আমি ভাগ নেইনু অর্থাৎ এ প্রশ্ন যেমর

কিভল ভাৱেৰে এই টেণ্ডৰ প্ৰক্ৰিয়া সমাপন হ'ল এটা সঞ্জীৱ পৰ্দা সম্পূক্তি আপোনাৰ কেমি দেখুচি কাংকি নঠাৎ জেনে কমিশনৰ সম্পৃক্তি সমস্ত আশ্চৰ্য লাগু এয়া আমি এই কিছু সময় পূৰ্ব অডিঅ' হি স্পষ্ট কৰোঁ যে কম্পানী মালিক নিজে ক'ত পঞ্চানবে প্ৰশত কল কমিশনৰ পাখু মোৰ পাচে

তন্নতন্ন কৰি যাঞ্চ কৰা কিন্তু এই ব্ৰিডিং প্ৰচিজৰ ৰেৰে নিম পালন কৰা সবু নি চৰকাৰী স্তৰৰে জলাত জ